পলাতক প্ৰবঞ্চক মৃদুপৱন নেওগৰ বায়েক এইগৰাকী আটলান্টা কাশ্যপ। মুম্বাইত মহিলাগৰাকীৰ পৰিচয় এগৰাকী চেলিব্ৰিটি জ্যোতিষী ৰূপে। এই জ্যোতিষীৰ কথাৰে আৰম্ভ কৰিছো প্ৰতিবেদন। ভৱিষ্য কে বাৰে মে বাতা পানা ইতনা সহজ আৰু সৰল নহি হে। ভৱিষ্য ডিপেণ্ড কৰতা হে ইনসান কি কৰম কে ওপৰ আৰু উসকো নিৰ্ধাৰিত কৰতা হে সময়। এতিয়া হওক আসল কাহিনীলৈ। কোলাবজাৰ অপৰাধ জগতৰ ধনেৰে কুখ্যাত প্ৰবঞ্চক মৃদুপৱন নেওগে কিনিব খুজিছিল ৰাজ্যৰ এটা ছেটেলাইট নিউজ চেনেল। 18 কোটি টকাৰে চেনেল কিনাৰ বুজাবুজি চুক্তি হৈছিল 2017 চনত। সেই বুজাবুজিৰ চুক্তিৰ প্ৰতিলিপি ND24ৰ হাতত আৰু চেনেলটোৰ মূল্য 18 কোটি টকাৰ 2 কোটি টকা অগ্ৰিম ধন হিচাপে প্ৰথম পক্ষক আদায়ো দিছিল প্ৰবঞ্চক মৃদুপৱনে। কিন্তু মেট্ৰিক পৰীক্ষাৰো দেওনা পাৰ নোহোৱা প্ৰবঞ্চকটো সেই ধনৰ উৎস সন্দৰ্ভত প্ৰশ্নৰ সন্মুখীন হ'ল BIEOৰ। লগতে চেনেলটোৰ বিক্ৰী প্ৰক্ৰিয়া অবৈধ বুলি আদালতত গোচৰ তৰিছিল অন্য এটা পক্ষই আৰু সিমানতে মষিমূৰ হ'ল প্ৰবঞ্চক মৃদুপৱন নেওগৰ নিউজ চেনেলৰ মালিক হোৱাৰ সপোন। পিছত পোহৰলৈ আহিল চেনেলৰ মালিক পক্ষক অগ্ৰিম ধনৰূপে আদায় দিয়া 2 কোটি টকা প্ৰবঞ্চকটোৱে ব্লেকমেইলিঙেৰে আদায় কৰিছিল গোলাঘাটৰ এক কুখ্যাত চুপাৰী মাফিয়াৰ পৰা। আৰু সেই ধন চেনেলৰ মালিক পক্ষক দিয়াৰ পিছত নিজকে নিউজ চেনেলৰ মালিক বুলি জাহিৰ কৰি মৃদুপৱন নেওগ নামৰ প্ৰবঞ্চকটোৱে ব্লেকমেইলিঙৰ জাল তৰিছিল অসমৰ লগতে চুবুৰীয়া ৰাজ্য নাগালেণ্ডতো। ইফালে জন্মসূত্ৰেই ঠগ প্ৰবঞ্চনা জালিয়াতিৰ দক্ষতাৰ অধিকাৰী হোৱা মৃদুপৱনৰ পিতৃ থানেশ্বৰ নেওগে শিক্ষাগত অৰ্হতাৰ ভুৱা প্ৰমাণ পত্ৰ দাখিল কৰি খটখটি হাইস্কুলত হিন্দী শিক্ষকৰ চাকৰি লোৱাৰ পিছত 2013 চনত চাকৰি কৰ্তন হোৱাৰ কথা ফাদিল কৰিছে ND24ৰে। কিন্তু আচৰিত কথাটো হ'ল অৰ্হতাৰ প্ৰমাণ পত্ৰ জালিয়াতি কৰি চাকৰি যোৱা থানেশ্বৰ নেওগ পৰৱৰ্তী সময়ত জড়িত হৈ পৰে সাংবাদিকতাৰ সৈতে আৰু সাংবাদিক পেঞ্চনো আদায় কৰি লয়। সেই লৈ এতিয়া চৰম অস্বস্তিত বোকাজানৰ বিধায়ক নোমল মবিন। একেদৰেই মৃদুপৱনৰ মাতৃ পদুমী নেওগেও জাল প্ৰমাণ পত্ৰৰে চাকৰি লৈ পিছত জালিয়াতি ফাদিল হোৱাত এতিয়া অৱসৰৰ পিছত বঞ্চিত পেঞ্চনৰ পৰা। আৰু এই যে নিৰ্মীয়মান ঘৰটো দেখিছে এই ঘৰটো নেওগ পৰিয়ালৰে। বোকাজানৰ ব্লক ফিল্ডৰ ওচৰত ঘৰটো নিৰ্মাণ শেষ নহওঁতেই ফাদিল হ'ল পৰিয়ালটোৰ কুকীৰ্তি। নহয়নো কি, ভৱিষ্যত নিৰ্ধাৰণ কৰে মানুহৰ কৰ্মফল আৰু সময়েহে। ভৱিষ্য ডিপেণ্ড কৰতা হে ইনসান কি কৰম কে ওপৰ আৰু উসকো নিৰ্ধাৰিত কৰতা হে সময়। ব্যুৰো ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।